এবো বাই আনিলো বুলি ভাবিলো বৰ ভুক হ'ব একো কাম এখন নকৰে ভালকৈ মোৰ ৰুমটো চাফা নকৰে আজি কলো বোলো গোটেইকেইটা ৰুম চাফা কৰি দিবলো তাৰপাছত ধুনা দিবি ক'লো উধাৰি পাত এই পলাই হাত নাখানি ক'লো তাইক মায়ে কাম হা কালি একো ৰসমঙলা খাতলা আহি একদম দেৰি যাম আছে একদম মায়ে আকৌ 45,000 টকা কাপোৰ দিছে সেনে কোৱা সাংঘাতিক মোৰ ল'ৰাটো পইচা কিবা শেষ কৰি যাওঁ ধ্বংস গম্ভী লাগিলে তুমি আৰু ধ্বংস গম্ভী আহিলে আকৌ মায়ে ল'লেহি घर सब खूब लेतरा मैं आक सफा कर चाकरी नो মাক এতিয়া ক্ষমা খোজা নুদুখ নুদুখ নেচাবলে ডাইৰেক্টে মোক ক্ষমা খুজিবলৈ কৈছা যে
তুমি ক্ষমা খুজিবানে নাই? মই সন্মুখত থাকোঁতে মাৰ লগত ইমান তুমি টেপ টেপকে লাগিছা, অথনি তুমি কি কি কৰিলা ভগৱানেহে জানিব আৰু। হ'ব শাহুমা, মাফ কৰিব মোক। আৰু মা তয়ো অলপ কথাতে কান্দিকৈ নিদিবি, ঘৰখন লচিল গ'লে মানুহে কি বুলি ভাবিব বাৰু? ওচৰ মানুহে বোৱাৰীজনী আহিছিলে বুলি পকা জীয়া লাগিলেই। হ'ব দে হ'ব, মোক মাইছে কাৰণে কৈছো। হ'ব দে, আজি পৰা নাই মায়ে, মই কৈছো নহয় তাক, আজি ধমকি দিছো নহয়, আজি পৰা নকয় দে। হ'ব মই গাড়ীখন ঘূৰাই আনোগে। মোৰ লগত লগা মজাটো পাই গ'ল লুচি, আজি মোৰ লগত লাগিবলে হেৰাই পালে মজা। ঘুহে বা নামঘৰ লগ পালোঁ, তাৰপিছত আৰু মই আৰু নামফে জুৰিলোঁ। নামফে যোৱাৰ পিছত আৰু তাৰপিছত কৈছে হেনো, নহ'ব নহ'ব বোলে, পদেছে বোলে ভৰিকে গাইছে বোলে, মই যাম বুলি কৈ পেলাই ভৰি লৈ পেলাই যিখন নাম গালে ঐ, তাৰপিছত আৰু মোক কিমান লাগিছিলে আকৌ ইমান অট'খনেৰে যাম যাবিছেনে, আকৌ বিয়া সেইদিনা আকৌ মোক গৈ পেলাই কাজিয়া নহ'লে হৈছে আৰু। এই সেইটোৰ লগত ময়ো লাগি থৈছোঁ গম পাওঁ নাই, এখন মই সেইলাহত ঠিকছা লাগিছিলে একদম, এনে কাপদম দুই মানুহ ঔ কৃষ্ণ কৃষ্ণ, মই এতিয়া ভয়হে লাগে লুচি লগততো ঠিকছে কাজিয়া লাগে বুলি। বেলেগ মাইকী মানুহকে দেই, মাইকী মানুহ হয় মাইকী মানুহকে দেখিব নোৱাৰে মাছৰ নকৈছে হে আৰু। সেইজনী আকৌ সেই আমাৰ পুৰণা সেই আমাৰ মাহঁতৰ গাঁওখনৰ সেই পিছৰ গাঁওখনৰ সেই গাঁওখন বিচাৰে গাভৰ কালে পাইছিল বাৰু তাইক, এবাৰ কি হ'ল আৰু তেতিয়া সেই বহুত দূৰৰ পৰা পানী আনিব লাগে আৰু, তাৰপিছত সেই পানী আৰু একেটা নলে দিয়ে আনো, সেইকেইটা সময়তে হে আৰু আগতে কেনেকুৱা আৰু ইমান দূৰৰ পৰা পানী আনিব লাগে হা গ'লো আৰু বিচাৰে, তাৰপিছত আৰু সেই লাইন পাতি আছোঁ, লাইন পাতি আছোঁ আৰু তাই মানে পিছত সেই প্লেটটো আগত পাইছে, তাৰপিছত আৰু সেই গোটেই মাইকী মানুহ হোৱাটো লাগিছে আৰু বোলে কি অথনি পাবলৈ লাইন পাতি আছোঁ, ময়ো সেই দহটা মানত লাইন পাতি আছোঁ বুজিছে, তাই আহি পেলাই আৰু দেৰি দেৰিকৈ আহি পেলাই আৰু তাৰমানে প্ৰথম লাইনটো প্ৰথম তাতে সোমাই দিছে আৰু, তাৰপিছত বোলে সেই তাৰপিছত ৰখি থকাজনীয়ে ক'লে বোলে আপোনাৰ বোলে কলহতে দিয়ক বোলে সেই পানীটো বোলে কেলে ধৰিছে বোলে, এটা পিছত ৰখি যাওক বোলে পদেছে পিছত ৰখি গেল যাওক বোলে, ইমান দীঘল লাইন এটা খানাই নি বোলে চবাগতে ৰখি আছে সেই বুলি ক'লে আৰু, তাৰপিছত আৰু তাই কি ক'লে বিচাৰে লৈ আহিছে বাল্টিং এটা, বাল্টিংটোকে সেই দাম খেয়াকালে পেলাই একদম পিঠিত ফাটৰ ফাটৰ দুই চাপ লগাইছে নহয় বিচাৰে হেমন্তনী, হেমন্তনী কান্দি কান্দি আৰু ফাটিলে গুচি গ'ল হ, সিহঁতে একদম সেই গাঁও পানী একদম টেপৰ পৰা লৈ পেলাই একদম গুচি গৈছে আৰু, এনেকুৱা দণ্ডুৰি মানুহ বিচ সেইজনী হে আৰু, ঐ চয় ইমান দণ্ডুৰি মানুহ নে নকৈছে হে আৰু বেলেগ দণ্ডুৰি। বন্ধুসকল, মই কাইলৈ লুচি ঘৰতে ঘৰলৈ যাম, লুচিনো কেনেকৈ আছে চাবগৈ লাগিব, খবৰ এটা কৰিবগৈ লাগিব, আৰু আজি খন যদি ভাল পালে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজি ভিডিঅ'টো কেনেকুৱা পালে। বন্ধুসকল, আমাৰ আগন্তুক খণ্ডবিলাক যদি চাবলৈ বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, আকৌ ছাবস্ক্ৰাইব কৰিলে নহ'ব আকৌ বেলেগ একাউণ্টটো দবাই থ'ব, তেতিয়াহে আগন্তুক খণ্ডবিলাক হ'ব।